বন্ধু সকল অষ্ট অকাশৰ জোন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱা খণ্ডত আমি দেখিবলৈ পাওঁ যে আস্থাই দেউতাকক তাই যে এইটো সময়ত আকাশক এৰি ঘৰলৈ যাব নোৱাৰে এই কথাটো বুজায়, আৰু মাকেও আস্থাৰ কথা বুজি পায় আৰু তাইক আকাশহঁতৰ ঘৰত থাকিবলৈ অনুমতি দিয়ে। এইফালে মুনে বৌয়েকক এইটো সময়তে গুৱাহাটীৰ কোম্পানীটো ইমনৰ নামত কৰিবলৈ জোৰ দিয়ে। এতিয়া অষ্ট অকাশৰ জোন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত আমি দেখিবলৈ পাম বৌয়েকে এই কথাটো আস্থাক ক'ব। এতিয়া বাৰু আস্থাই কি কৰিব জানিবলৈ পাব আপোনালোকে অষ্ট অকাশৰ জোন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত। অভিৰাজে বাৰু আস্থা আৰু আকাশৰ মাজত বন্ধুত্ব কৰি কি কৰিব খুজি আছে? অষ্ট অকাশৰ জোন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত আমি দেখিবলৈ পাম অভিৰাজে এজন অচিন ব্যক্তিক পইচা দিছে। এতিয়া বাৰু অভিৰাজে কিহৰ বাবে পইচা দিলে? সঁচাকৈ অষ্ট অকাশৰ জোন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু অষ্ট অকাশৰ জোন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈছে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।